আজি 36 ডিগ্ৰী সেলসিয়াস ফালি ছিঙি ভিডিঅ' বনাম বুলি মোবাইলটো উলিয়াই ল'লোঁ তো এনেকৈ চেক পোষ্ট ট্ৰেফিক চব ক্ৰছ কৰি আহি মই পালোঁ আহি এখন দোকানত বিৰিয়ানী দেন পাৰ্চেল হয় ঠিকে শুনিছে আজি বিৰিয়ানীকে খাম ইয়াৰ পৰা যায় আৰু ভাত বনাবলৈ মন যোৱা নাই আৰু সেইবাবে বিৰিয়ানী পাৰ্চেল এটাকে লৈ ল'লোঁ চ' আহি হাত ভৰিখন ধুব লাগিব কাৰণ গৰমটো বহুত কৈছোঁ আগতে 36 ডিগ্ৰী সেলসিয়াস চ' হাত ভৰিখন ধুই লওঁ হাত ভৰিখন ধুই আহি কেনে ঘৰটো চাফা কৰোঁ কাৰণ লেতেৰাকৈ খালে আপোনালোকে ক'ব লেতেৰা হৈছে বুলি তো ঘৰটো ধুনীয়াকৈ চাফ চিকুণ কৰি লৈ নিজৰ খোৱা বস্তুখিনি লৈ আহিলোঁ পানীটো ঠাণ্ডা পানী তাৰ আজি তাতে ডিউটি পৰত পানী লৈ আহিছিলোঁ তো বিৰিয়ানী লৈ আহিলোঁ 120 টকা তো এজন মানুহ বিন্দাছ খাম আৰু কাৰণ এতিয়া এই গৰমত ভাত বনাবলৈ আৰু মন নাযায় তো ভাবিছোঁ বিৰিয়ানীকে লৈ আহিছোঁ তো বিৰিয়ানীকে খাওঁ আৰু দুপৰীয়া যিহেতু কালি ৰাতি বনাই থৈছে চব্জি আছিলে মাংসৰ চব্জি চ' তাতে মাংসখিনিও এড কৰিলোঁ আৰু ইফালেতো বিৰিয়ানীটো মাংস আছেই বহুত ভোক লাগিছে আজি ভাতটো খাই লওঁ আৰু যদি ভিডিঅ'টো ভাল পালে তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব আকৌ এটা নতুন ভিডিঅ' লগ পাম আজিলৈ তেনেহ'লে বাই বাই